তারিখ ১৯ মে সন ২০১৫। এটা প্রকাণ্ড শব্দই জোগাড়িছিল কলাডুবি অঞ্চল। জুরিয়ার কলাডুবিত দুর্ঘটনাগ্রস্ত হয়েছিল বায়ুসেনার বিমান, দুর্ঘটনাগ্রস্ত হয়েছিল সুখোই-30 MKI যুঁজাৰু বিমান। সেই অভিশপ্ত দিনটোৰ কথা আজিও পাহৰিব পৰা নাই নগাঁও জিলাৰ জুৰিয়াৰ কলাডুবিবাসী ৰাইজে। এটা প্ৰকাণ্ড শব্দই হঠাৎ জোকাৰি গৈছিল সমগ্ৰ অঞ্চলটোৰ আকাশপথা। ভাৰতীয় বায়ুসেনাৰ অত্যাধুনিক যুঁজাৰু বিমান 30 MKI তেজপুৰ শালনিবাৰী বিমানবন্দৰৰ পৰা উৰা মাৰিছিল। উৰা মৰাৰ কিছু সময় পিছতেই দুৰ্ঘটনাগ্ৰস্ত হৈছিল বিমানখন। কলাডুবিৰ ধাননি পথাৰত সোমাই পৰিছিল বিমানখন। ধাননি পথাৰৰ 15 ফুট ভিতৰলৈ সোমাই গৈছিল বিমানখন। দুৰ্ঘটনাগ্ৰস্ত বিমানখনত থকা দুজনকৈ পাইলটে পেৰাচুটৰ সহায়ে নিজৰ প্ৰাণ ৰক্ষা কৰিছিল। লগে লগে সৃষ্টি হৈছিল হাহাকাৰ পৰিস্থিতিৰ। 2015 চনৰ মে মাহৰ 19 তাৰিখে তেজপুৰ শালনিবাৰীৰ বায়ুসেনা বিভাগৰ এখন বিমান এই পূব কলাডুবাত ভূপতিত হৈছিলে, আৰু ইয়াৰ ফলত যিখন জেগাত ভূপতিত হৈছিলে সেই জেগাখন বহুত 15 ফুটলৈকে মানে দ হৈছিলে, দ ঘাত হৈছিলে, ঘাতৰ সৃষ্টি হৈছিলে। কেইবাদিনো ধৰি চলা অভিযানৰ অন্তত কলাডুবি পথাৰত উদ্ধাৰ হৈছিল দুৰ্ঘটনাগ্ৰস্ত বিমানখনৰ ব্লেক বক্স। দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হৈছিল স্থানীয় 5 জন লোক। অভিশপ্ত বায়ুসেনাৰ বিমান দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ ঘটনাই অতিক্ৰম কৰিলে 6টা বছৰ, কিন্তু ক্ষতিপূৰণ নাপালে দুৰ্ঘটনাত ক্ষতিগ্ৰস্ত হোৱা পৰিয়াল। নিৰ্বিকাৰ চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষ, বিমানখনৰ তেল খেতিপথাৰত থকাত এতিয়াও ক্ষতিগ্ৰস্ত খেতিয়কসকল, মাছৰ খেতিৰ লগতেই শস্য উৎপাদনৰ ক্ষেত্ৰতো হাহাকাৰ কৰিছে স্থানীয় ৰাইজে। দুৰ্ঘটনাৰ পিছতেই বিভাগীয় কৰ্তৃপক্ষই ক্ষতিগ্ৰস্ত লোকক ক্ষতিপূৰণ দিয়াৰ লগতেই উপযুক্ত চিকিৎসাৰ দিছিল আশ্বাস। আজি কুপতি ফুটা কৰিও নাপালে দুৰ্ভগীয়া পৰিয়ালকেইটাই। মুখ্যমন্ত্ৰীক সহায়ৰ আহ্বান ভুক্তভোগী পৰিয়ালৰ। মাছ মানে কি আজিকালি মাছ ডাঙৰ নহয়, মাছ খালে কিবা কেমিকেল জাতীয় এটা মানে দুৰ্গন্ধ ওলাই, মানে 4 জন মানুহ দুখ পাইছিলে, 5 জন মানুহ আহত হৈছিলে, আৰু সেই 5 জন মানুহ আহত হৈছিলে আৰু খেতি বাতি নষ্ট হৈছিলে। আজিলৈকে 1 পইচা 1 টকা কোনো বায়ুসেনা বিভাগৰ পৰা নহয়, অসম চৰকাৰৰ পৰাও নহয়, 1 পইচাও এতিয়ালৈকে সাহায্য পোৱা নাই। আনকি সেই মানুহ, এই দুৰ্ভগীয়া পৰিয়ালখিনি আজি সেই আৰ্থিক অনাটনত ভুগি আছে। আমি সেই গতিকে আপোনালোকৰ জৰিয়তে মই জিলা প্ৰশাসন, অসম চৰকাৰ আৰু বায়ুসেনা বিভাগক মই আকৌ মানে দাবি জনাইছোঁ যে এই দুৰ্ভগীয়া পৰিয়ালখিনিক যাতে অলপ কিবা এটা আৰ্থিক সকাহ দিয়ে। ব্যুৰো ৰিপৰ্ট, ঈশান নিউজ।